হ্যালো গাইস, ওয়েলকাম টু টেকনো জ্ঞান। সো এই ভিডিওত দেখাম কেনেকে আপনি অনলাইন কেওয়াইসি অ্যাপ্লাই করিব পারে এসবিআই ব্যাংকৰ কাৰণে। আৰু এসবিআই যদি আপনার একাউন্ট আছে কেনেকে আপনি অনলাইন অ্যাপ্লাই করব কেওয়াইসি। আপনি যাব নালাগে ব্রাঞ্চত, জাস্ট ঘৰৰ পৰা ইমেইল এটা কৰি দিব, আপনার কেওয়াইসি আপডেট হৈ যাব। মোৰ ৰিচেণ্টলি হৈছে, আমাৰ মাজতে মানে এটিএম ব্লক হৈছিলে, তো মই এপ্লাই কৰিছিলোঁ কিন্তু মই এনশিয়োৰ হোৱা নাছিলোঁ যে মানে যেতিয়ালৈ মই মানে এটিএম খন আনব্লক কৰা নাই, মানে যেতিয়ালৈ মই একচুৱেলি ভিডিঅ' বনোৱা নাই সেইকাৰণে। তো এতিয়া মই ৰিচেণ্টলি আনলক হৈ গ'ল, মই এটিএমৰ পৰা মানি উইথড্ৰ কৰিব পাৰিছোঁ এটিএম কাৰ্ডৰ থ্ৰুৰে। তো সেইকাৰণে মই ভিডিঅ'টো বনাইছোঁ, আমাৰ কেওৱাইচি আপডেট হৈ গৈছে। চ' আমি কি কৰিছিলোঁ সেইটো মই দেখুৱাই আছোঁ ইয়াতে। চ' তাৰ কাৰণে আপোনালোকে এপ্লিকেশ্যন লিখিব লাগিব, চাপ'জ লিখিব লাগিব ইয়াতে এপ্লিকেশ্যনটো আপডেট কেওৱাইচি। চ' ইয়াৰ যিটো ড্ৰাফ্টিং হ'ব, মানে যিটো আপোনাৰ লেটাৰ মেটাৰ আছে, তাৰপিছত মই সেইখিনি কি আৰু সেই দি দিম, ডিছক্ৰিপশ্যনত দি দিম। তাৰপৰা আপুনি কপি পেষ্ট কৰি জাষ্ট নামখিনি চেঞ্জ কৰি, একাউণ্ট নম্বৰ চেঞ্জ কৰি পঠাই দিলে হ'ল আৰু, ঠিক আছে। চ' ইয়াতে আপোনাৰ নিজৰ যিটো ৰেজিষ্টাৰ্ড ইমেইল আই ডি আছে, আপোনাৰ কিন্তু ইমেইল আই ডি ৰেজিষ্টাৰ থাকিব লাগে চাগে, কাৰণ মোৰটো আছিলে। এতিয়া নহ'লে কাম কৰিব নালাগে, গম নাপাওঁ আৰু। যদি আপোনাৰ ৰেজিষ্টাৰ্ড আছে চিয়'ৰলি কাম কৰিব, আৰু যদি নহয় নাইও যদি এবাৰ ট্ৰাই কৰি চাওঁ হ'ব পাৰে, কিন্তু ৰেজিষ্টাৰ্ড হ'লে 100% হ'বই আৰু। তো ইয়াতে গৈ আপুনি আপোনাৰ নিজৰ ইমেইল আই ডিৰ পৰা যিটো ৰেজিষ্টাৰ্ড আছে তাৰপৰা আপুনি এটা মানে কি কয় যিটো ব্ৰাঞ্চৰ যিটো হেৰি আছে ইমেইল, তাত ইমেইল আই ডি আছে, তাত আপুনি চেণ্ড কৰিব লাগিব মেছেজ। চাপ'জ ইয়াতে লিখা আছে SBI., কোড এটা দিয়া আছে 5টা ডিজিটৰ, এই কোডটো ক'ত পাব মই সেইটো দেখাই আছোঁ আপোনাক। তাৰপৰা @SBI.co.in, এইখিনি কমন হয়, এইখিনি ফাৰ্ষ্ট পাৰ্ট আৰু এইখিনি এইখিনি পাৰ্ট লাষ্টৰ পাৰ্টখিনি কমন হয়, মাত্ৰ এই কোডটো আপোনাৰ ব্ৰাঞ্চৰ ওপৰত ডিপেণ্ড কৰি বেলেগ বেলেগ হ'ব। তো এইটো বেলেগ মানে আপোনাৰ IFSC কোডৰ লাষ্টৰ 5টা ডিজিট হয়। চাপ'জ ইয়াতে যদি আপোনাৰ IFSC কোড মোৰ পাণবজাৰৰ ব্ৰাঞ্চত আছে, তো এইটো মোৰ IFSC কোড হয় SBI 0010756, এইটো মোৰ IFSC কোড হয়। তো ইয়াৰ এই লাষ্টৰ যিটো 5টা ডিজিট আছে 10756, এইটো মোৰ হ'ল ব্ৰাঞ্চৰ কোড, আৰু এই ব্ৰাঞ্চৰ কোডটো মই দিব লাগিব এই ইমেইল আই ডিৰ মাজত, এইটো SBI. এই 5টা কোড। তো আপোনাৰ আপোনাৰ IFSC কোড যি হয় ডিপেণ্ড কৰি আপোনাৰ এই লাষ্টৰ এই নাম্বাৰটো হ'ব আৰু ব্ৰাঞ্চ কোডটো দিব লাগিব ইয়াতে। তো আপোনাৰ পাছবুকতো পাই যাব, আৰু যদি নাপায় তেনেহ'লে ইণ্টাৰনেটত বিচাৰি যাব। চাপ'জ ইয়াতে যদি মই বিচাৰোঁ পাঞ্জাবাৰীৰ কাৰণে, ই লিখিব লাগে মই এন পাঞ্জাবাৰী, পাঞ্জাবাৰীৰ কাৰণে যদি মই IFSC কোড চাওঁ, তে পাঞ্জাবাৰী গুৱাহাটীৰ IFSC কোডটো এইটো হ'ল। তো এইটো হ'লে আল্টিমেটলি আপোনাৰ কি হ'ল, এইটো পাঞ্জাবাৰী গুৱাহাটী। তো এইটো লাষ্টৰ এইকেইটা ডেট হ'ল ব্ৰাঞ্চ কোড 1329 2, তো এইটো ব্ৰাঞ্চ কোড। চ' এইটো কোড আপুনি দিব লাগিব ইয়াতে, এইটো যে মই দিছোঁ ইয়াতে আপুনি দিব লাগিব এই কোড, ঠিক আছে, এই কোডটো দিব লাগিব। চ' বাছ এইখিনি কৰিব লাগিব আপুনি। চ' এতিয়া KYCৰ কাৰণে কি কি ডকুমেণ্ট লাগে, তো আপুনি এইটো কে মানে কি আৰু SBI যিটো অফিচিয়েল ৱেবছাইটত মেনশ্যন কৰা আছে তাৰ পৰা মই আপোনাক দেখাই দিছোঁ। এইটো এইটোৰে মই বাৰু দি দিম এইটো ডেছক্ৰিপশ্যনত কি কি ডকুমেণ্ট লাগে, আপুনি মোক কব দিয়াচোন লাগে বাৰু। তো ইণ্ডিভিজুৱেলৰ কাৰণে লাগিব পাছপোৰ্ট দিব পাৰে, আপোনাৰ পাছপোৰ্ট যদি আছে, ফটো আই ডি কাৰ্ড দিব পাৰে, ড্ৰাইভিং লাইচেঞ্চ দিব পাৰে, আধাৰ কাৰ্ড দিব পাৰে, এনৰেগা কাৰ্ড দিব পাৰে, প্লাছ ভোটাৰ আই ডি কাৰ্ড দিব পাৰে। তো এইখিনি দিব পাৰে, ঠিক আছে, আপোনাৰ মানে KYC এড্ৰেছ আৰু আইডেণ্টিটিৰ কাৰণে। আৰু দিয়া আছে আৰু বেলেগৰ কাৰণে, বেলেগ ইমান দৰকাৰ নাই, আপুনি ধৰক NRI নহয় ন, তো এইখিনি চাফিচিয়েণ্ট আপোনাৰ কাৰণে, ঠিক আছে। ইয়াৰ যিকোনো এটা ডকুমেণ্ট দিব পাৰে, কিন্তু মই একচুৱেলি বেছিকৈ ডকুমেণ্ট দি দিছোঁ, মই আধাৰ কাৰ্ড, পেন কাৰ্ড, ভোটাৰ আই ডি গোটেইখিনি আপোনাৰ দিছোঁ, কাৰণ যাতে আকৌ জেন নহয় মানে আৰু, তাৰপিছত নকয় আৰু এইটো ইয়াৰ ভুল আছে কাৰণে আপডেট কৰিব নোৱাৰিব। তো সেইকাৰণে মই 3টা ডকুমেণ্ট দি দিছোঁ ইয়াতে। পাছপৰ্টো আছিল, পাছপৰ্ট দিয়া নাই আৰু, মানে এতিয়া স্কেন কৰা আছিল আৰু দিয়া নাই আৰু, ক'ত পোৱা আছে। অ'কে, তো আপুনি এনেকৈ লিখিব লাগিব ইমেইলটো। চ' প্ৰথমতেতো লিখিব লাগিব, এইটো গম পালে ইমেইলটো কি হ'ব, প্লাছ ইয়াত লিখিব লাগিব টু দ্য ব্ৰাঞ্চ মেনেজাৰ, পাণবজাৰ ব্ৰাঞ্চ, আপোনাৰ যিটো ব্ৰাঞ্চ হয় ব্ৰাঞ্চটো দিব, মই পাণবজাৰ পাণবজাৰ ব্ৰাঞ্চ দিছিলোঁ, গুৱাহাটী নলবাৰী হয় যি হয় আৰু দিব। তাৰপৰা ইয়াত লিখিব ছাবজেক্ট এপ্লিকেশ্যন টু আপডেট KYC, আৰু এইটো নট ৰিগাৰ্ডছ দিব পাহৰিছোঁ, আপুনি দি দিব ৰিগাৰ্ডছ, ৰেচপেক্টেড ছাৰ মেডাম, উইথ ৰেফাৰেঞ্চ টু ছাবজেক্ট চাইডেড এবভ আই এম বিজয় মানে কাষ্টমাৰ অফ ইয়াৰ প্ৰেষ্টিজিয়াছ ব্ৰাঞ্চ হেভিং এ ছেভিং একাউণ্ট নাম্বাৰ, একাউণ্ট নাম্বাৰটো দিব আপোনাৰ। তাৰপৰা টু কমপ্লিট মাই KYC থ্ৰু ইমেইল এজ পাৰ চাৰ্কুলাৰ অফ SBI 1 মে 2021, ডিউ টু দ্য COVID-19 ৰিচাৰ্জেন্স আই এম ফৰৱাৰ্ডিং দ্য ফলোৱিং ৰিকুৱাৰ্ড ডকুমেণ্ট এজ মেনশ্যন ইয়াৰ অফিচিয়েল ৱেবছাইট। অফিচিয়েল ৱেবছাইট এইখিনি বস্তু কৈছোঁ আৰু এইখিনি বস্তুৰ ওপৰত ডিপেণ্ড কৰি মই নিজৰ আইডেণ্টিটি প্ৰুফ আৰু এড্ৰেছটো দিছোঁ। তাৰপৰা থেংক ইউ দিব, বাছ আপোনাৰ নাম লিখিব, ডেট প্লেচ দিব,
তারপর এনক্লোজার দিয়ে দিব কি কি ফটো কি কি আপনি আপলোড করব, সাপোজ আপনি প্যান কার্ড দিলে হবো, আধার কার্ড দিলে হবো, যেখানে আধার দিলে হবো, বা কোনো এখানে অর্ডার দিয়ে আপনি বেটার হয় যাতে কোনো অবজেকশন না থাকে পিছনে, ঠিক আছে? সো এইখানি আর সো এইখানি মানে যেখানে ইমেল আছে বা যেখানে কন্টেন্ট আছে আমার গোটেখানি ডিসক্রিপশনে দিলে আপনি বয়ারে গিয়ে কপি পেস্ট করে দিব, 1 মিনিট কম হয়ে যাব। সো এইটু আপনি মেল সেন্ড করে দিলে তো আপনার 2 to 3 days ভিতর আপনার KYC আপডেট হয়ে যায়, আর আপনার মানে কি আরো যদি কিবা ব্লক করা আছে অ্যাকাউন্ট বা ফ্রিজ করা আছে তো একটু আনফ্রিজ করে দিয়ে। মোর পার্সোনালি মোর ATM খন আনব্লক হয়ে গেছে, মানে আলটিমেটলি মোর অ্যাকাউন্ট মানে চাব পারিছিল মাত্র মানি ট্রানজেকশন করব পারা নাছিল, ফ্রিজ হয়েছিল এটা। তো সেইটো মই করিব পারা হলো 2-3 দিনের ভিতর, ঠিক আছে? তো এইখানে আপনার দেখালো কেনে কি করব লাগে। হোপ ইউ লাইক দিস ভিডিও। ওকে, বাই।